মৰমৰ ছাত্ৰছাত্ৰীসকল, আজি আমি এই নীটত তোমালোকৰ কেমেষ্ট্ৰিৰ কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে আৰু আমি কুৱেশ্যনবিলাক আমি কেনেকৈ ছল্ভ কৰিম, তাৰমানে নীটত যিবিলাক কুৱেশ্যন আহে সেইবিলাক ছল্ভ কৰাৰ এটা টেকনিক আছে। সেই টেকনিকবিলাক যদি তোমালোকে জানা তেতিয়াহ'লে তোমালোকে ইজিলি ছল্ভ কৰিব পাৰিবা। হা, আৰু এটা কুৱেশ্যনতে বহুত বহুত নম্বৰ থাকে, তো তোমালোকৰ যিবিলাক টপিক তোমালোকে পঢ়িবা সেই টপিকবিলাক যদি তোমালোকে পুৰা কনচেপ্ট লৈ পঢ়া তেতিয়াহ'লে সেনেকুৱা কুৱেশ্যন যদি একবাৰ তুমি মাথাত সোমোৱাই লোৱা বস্তুটো, টপিকবিলাক যদি খুব ধুনীয়াকৈ বুজি লোৱা, তেতিয়াহ'লে কি হ'ব, তোমালোকৰ সেই টপিকৰ ওপৰত যি কুৱেশ্যনে নাহক তোমালোকে পাৰিবাই পাৰিবা। যেনেকৈ আজি আমি টপিক এটা লৈছোঁ আমাৰ জুইটাৰ আয়ন, এই জুইটাৰ আয়নৰ ওপৰতনো কেনেকুৱা কুৱেশ্যন আহে নীটৰ এক্সামত। আৰু লগতে আমি ইয়াতে তোমাক চব বেচিক কনচেপ্টৰ পৰা তোমালোকক বস্তুখিনি বুজাই দিম, যাতে আৰু এনেকুৱা টাইপৰ কুৱেশ্যন যদি ইন ফিউচাৰ দিয়ে জুইতাৰ আইনৰ ওপৰত, যাতে সেইকেইটাও কৰিব পৰা, তো তোমালোকক বুজাই দিম একচুৱেলি কৰে কেনেকৈ। তো এতিয়া তোমালোকে চোৱা, আমাৰ টপিকটো লৈছোঁ জুইতাৰ আয়ন। এতিয়া আমাক এটা প্ৰশ্ন সুধিছে যে তলৰ কোনটো যৌগই জুইতাৰ আয়ন গঠন কৰে। হৈ গ'ল, এতিয়া আমাক ইয়াতে বহুতকেইটা যৌগ দিয়া আছে, যে এনিলিন, হ্যাঁ, এসেটেনালাইট, তারপর বেঞ্জোয়িক এসিড, গ্লাইসিন, এইবিল বস্তু দিয়ে আছে। এটা আমি প্রথমটা জানিব লাগিব, এই যে জুইতার আয়ন, এই জুইতার আয়ন, এই যেটা জুইতার আয়ন আছে, এই জুইতার আয়ন একচুয়ালি কোনে দেখায়, প্রথমত তোমালকে জানিব লাগিব জুইতার আয়ন কত মানে দেখবলে পোৱা যায়। তো তোমালকে জানিব লাগিব জুইতার আয়ন সদায় এমিনো এসিড, হ্যাঁ, জুইতার আয়ন সদায় কত দেখা পোৱা যায়, এমিনো এসিডত দেখা পোৱা যায়। এমিনো এচিডবিলাকে জুইতাৰ আয়ন ফৰ্ম কৰে। এতিয়া তোমালোকৰ এমিনো এচিডৰ এতিয়া নেক্সট সংকেতটো জানিব লাগিব, তেতিয়াহে তোমালোকে বুজিব পাৰিবা। এমিনো এচিডৰ সংকেত হ'ব RCHCOOH আৰু এইফালে হ'ব NH2, এইটো হ'ল এমিনো এচিডৰ গঠন। হৈ গ'ল, এতিয়া তোমালোকে গম পালা যে এইটো হ'ল এমিনো এচিডৰ ষ্ট্ৰাকচাৰ। তো এতিয়া এমিনো এচিডৰ দুটা কাৰ্যকৰীমূলক থাকে, এটা হ'ব COOH আৰু এটা হ'ব NH2। তাৰমানে আমি গম পালোঁ যে যিবিলাক যৌগৰ গঠনত COOH আৰু NH2 থাকে, তেতিয়া তুমি জানিবা সেইবিলাক তোমালোকৰ কি হ'ব পাৰে, এমিনো এচিড হ'ব পাৰে। তো এতিয়া তোমালোকে গম পালা যে জুইতাৰ আয়ন কোনে দেখুৱাই, এমিনো এচিডে, এমিনো এচিডৰ ষ্ট্ৰাকচাৰ তোমালোকে বুজি পালা। এতিয়া আমাৰ প্ৰশ্নটোলৈকে তোমালোকে বলা, এতিয়া তোমালোকে মনত ৰাখিবা এনিলিন, এনিলিনৰ ষ্ট্ৰাকচাৰটো তোমালোকে চোৱা, এনিলিনৰ ষ্ট্ৰাকচাৰ হৈ গ'ল, এইটো হ'ল বেঞ্জিন, বেঞ্জিনৰ লগত NH2 থাকিলে তাক আমি কি বুলি কওঁ, এনিলিন বুলি কওঁ। এতিয়া চোৱা এনিলিনত কি আছে, অনলি NH2 আছে। চাবা, এমিনো এচিড হ'ব লাগিলে দুটা ফাংচনেল গ্ৰুপ থাকিব লাগিব, এটা COOH, এটা NH2, এটা এমিন, এটা কাৰ্বক্সিল গ্ৰুপ থাকিব লাগিব। কিন্তু ইয়াত কি আছে, অনলি NH2 আছে। তো এনিলিন এটা কি নহয়, এনিলিন এটা তোমালোকৰ এমিনো এচিড নহয়, সেইটো গম পালোঁ। এমিনো এচিড যিটোৱে এমিনো এচিড হয় সেইটোৱেই জুইতাৰ আয়ন দেখুৱাব, সেইটো তোমালোকে মনত ৰাখিব লাগিব। এতিয়া এনিলিন এটা কি নহয়, এমিনো এচিড নহয়, তাৰমানে ই জুইতাৰ আয়ন নেদেখুৱায়। ঠিক সেইদৰে বাকীকেইটা, ই তোমালোকৰ এমিনো এচিড নহয় সেইকাৰণে ই জুইতাৰ আয়ন নেদেখুৱায়, ইউ এমিনো এচিড নহয় সেইকাৰণে কি হ'ব, ইউ জুইতাৰ আয়ন নেদেখুৱায়। বেঞ্জোয়িক এচিড, বেঞ্জোয়িক এচিডৰ ষ্ট্ৰাকচাৰ কি হ'ব, এনেকুৱা, এইটো বেঞ্জিন আৰু এইফালে COOH, হয়নে, অকল এটা ফাংচনেল গ্ৰুপে আছে। তো ইউ তোমালোকৰ কি নহয়, এমিনো এচিড নহয়। তো এমিনো এচিড নহ'লে জুইতাৰ আয়ন ই নেদেখুৱাব। ঠিক সেইদৰে আমি গম পালোঁ এটা দুটা তিনিটা, এই তিনিটাই তোমালোকৰ কি নেদেখুৱায়, এমিনো, এই তিনিটা এমিনো এচিড নহয় সেইকাৰণে ই কি নেদেখুৱায়, জুইতাৰ আয়ন নেদেখুৱায়। কিন্তু গ্লাইচিন, গ্লাইচিন এটা কি হয় মনত ৰাখিবা, তোমালোকে মনত ৰাখিবা, মই ইয়াতো বুজাই দিছোঁ বা, গ্লাইচিন, গ্লাইচিন, গ্লাইচিনৰ ষ্ট্ৰাকচাৰটো হ'ব এইটো, গ্লাইচিন হৈ গ'ল। এতিয়া গ্লাইচিনটো, গ্লাইচিন এটা এমিনো এচিড, মনত ৰাখিবা গ্লাইচিন এটা কি হয়, এমিনো এচিড, গ্লাইচিনৰ ষ্ট্ৰাকচাৰটো হ'ব এইটো, গ্লাইচিনৰ ষ্ট্ৰাকচাৰটো হ'ব এইটো। তো ইয়াত তোমালোকৰ এই এমিনো এচিডটোৱে কি, যিহেতু ই এটা গ্লাইচিন এটা এমিনো এচিড হয় সেইকাৰণে এমিনো এচিড যিটো হয়, এমিনো এচিড হ'লে সি জুইতাৰ আয়ন দেখুৱাবই। তো এতিয়া তোমালোকে বুজি পালা যে এনিলিন, এচেটিলাইট, বেঞ্জোয়িক এচিড এইবিলাক তোমালোকৰ কি নহয়, এমিনো এচিড নহয়, সেইকাৰণে ই জুইতাৰ আয়ন দেখুৱাব নোৱাৰে। কেৱল গ্লাইচিন এটা, গ্লাইচিন কি হয়, এটা এমিনো এচিড হয়। তো এমিনো এচিড হ'লে সি কি দেখুৱাব, জুইতাৰ আয়ন তোমালোকৰ দেখুৱাব, এমিনো এচিডবিলাকহে জুইতাৰ আয়ন দেখুৱায়, তোমালোকে কিন্তু মনত ৰাখিবা। হৈ গ'ল, তাৰপিছত নেক্সট তোমালোকে এটা কথা বুজি ল'বা, যে যদি এতিয়া আমাৰ নেক্সট প্ৰশ্নটো হ'ব যে
গ্লাইসিনত বাদে এইবাৰ যদি কিবা বেলেগ দিয়ে তো তার কারণে তোমালোকে কেইটামান বস্তু মনত রাখিবা, কি মনত রাখিবা, যে এমিনো এসিড কেইটামানৰ নাম মনত রাখিবা, যেনে এলেনাইন গ্লাইসিন, এলেনাইন লিউসিন, লাইসিন, এইবিলাক হব এমিনো এসিড। এমিনো এসিড বহুত আছে, 20টামান আছে, কিন্তু তোমালোকৰ সবচেয়ে বেছিকৈ আহে কোনটো জানে, গ্লাইসিন, কারণ গ্লাইসিনটো তোমাৰ প্ৰথমতেই থাকে, এমিনো এসিডৰ একদম প্ৰথমতে থাকে, চাৰ্টখনৰ প্ৰথমতে থাকে, সেইকাৰণে তোমালোকক দিছে এইটো। গ্লাইসিন, এলেনাইন, লিউসিন, লাইসিন এইবিলাক হ'ল এমিনো এসিড, তো তোমালোকে মনত ৰাখিবা। তো এতিয়া তোমালোকে এটা কথা বুজি পালানে, যে এমিনো এসিডবিলাকহে জুইটাৰায়ন দেখুৱায়, যিহেতু গ্লাইসিন এটা এমিনো এসিড, সেইকাৰণে ই জুইটাৰায়ন দেখুৱাব, বাকীকেইটা এমিনো এসিড নহয়, সেইকাৰণে জুইটাৰায়ন নেদেখুৱায়, তো তোমালোকে মনত ৰাখিবা। হৈ গ'ল।